নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে কঁঠালৰ জাম বা জেলিৰ ৰেচিপি এটা লৈ আহিলোঁ। যিসকলে কঁঠাল খাই বেয়া পায়, বিশেষকৈ সৰু ল'ৰা ছোৱালী কিছুমানে কঁঠাল খাবলৈ বেয়া পায়, তেওঁলোকক আপোনালোকে এই ধৰণে কঁঠালৰ জাম বা জেলি বনাই পৰিৱেশন কৰিব পাৰিব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকে ভাল পায় তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। তেন্তে আহকচোন কঁঠালৰ জাম বা জেলি বনোৱা আৰম্ভ কৰোঁ। ইয়াৰ বাবে আমাক লাগিব কঁঠালখিনি গুটি আঁতৰাই মিক্সিত পেষ্ট বনাই ল'ব লাগিব। 1 কাপ কঁঠালৰ ৰস লোৱা হৈছে, চেনি আধা কাপ ল'ব লাগিব আৰু নেমুৰ ৰস এচামুচ। এইকেইটা বস্তুৰে এই জেলিটো বনাব পৰা যাব। এতিয়া কেৰাহী এটাত কঁঠালখিনি দি দিব আৰু একেলগতে চেনিখিনি দি দিব আৰু ঘনাই লৰাই থাকিব লাগিব যেতিয়ালৈকে চেনিখিনি গলি নাযায়। গেছৰ জুই কমত ৰাখি লৰাই থাকিব আৰু নেমুৰ ৰসখিনিও কিছু সময় পিছত দি দিব। খুব ভালকৈ লৰাই থাকিব লাগিব যেতিয়ালৈকে মিশ্ৰণখিনি গাঢ় হৈ নাহে। আপোনালোকে যদি কঁঠালৰ জাম বা জেলি কেতিয়াও বনোৱা নাই, এবাৰ নিশ্চয় বনাব। অলপমান ভেনিলা এচেন্স দি দিব লাগিব। কঁঠালৰ যিটো এটা গন্ধ সেইটো আঁতৰাবৰ কাৰণে। বহু ল'ৰা ছোৱালীয়ে কঁঠালৰ গন্ধটোৰ কাৰণেও কঁঠাল খাবলৈ টান পায়। কঁঠালৰ জামখিনি হোৱা নোহোৱাটো এখন প্লেটত আপোনালোকে লৈ ল'ব। অলপমান মিশ্ৰণ আৰু চেক কৰি চাব, যদি গোটা হৈ থাকে, বেছি বাগৰি নাযায়, তেতিয়া জানিব জামখিনি প্ৰস্তুত হৈ গৈছে। এয়া দেখিছেনে, কঁঠালৰ জামখিনি প্ৰায় প্ৰস্তুত হৈ গৈছে। গেছৰ জুই নুমুৱাই দিব আৰু অলপ সময় ঠাণ্ডা হ'বলৈ দিব। ঠাণ্ডা হোৱাৰ পিছত এটা পাত্ৰত ভালদৰে উলিয়াই ল'ব। বেছিকৈ বনোৱা নাই, অলপকৈ বনোৱা হৈছে। আপোনালোকে বেছি বনাব খুজিলে বেছিকৈ বনাই ল'ব। এয়া কঁঠালৰ জাম বা জেলি প্ৰস্তুত হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকে ভাল পায় তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম।